নমস্কাৰ বন্ধু বান্ধৱীসকল, চৰ্দি কাহ কফৰ বাবে আজি মই আপোনালোকলৈ এটা বিশেষ ৰামবাণ উপায় আনিছোঁ, যিটো উপায় আপোনালোকে ঘৰতে তৈয়াৰ কৰিব পাৰিব। আৰু সেই উপায় বা ৰেমেডিটো প্ৰস্তুত কৰিবৰ কাৰণে আপোনালোকক যিকেইটা বস্তুৰ প্ৰয়োজন হ'ব আশা কৰোঁ আপোনালোকে ঘৰতে পাব। আৰু মানুহৰ বহুদিনৰ পৰা জমা হৈ থকা কফ, বুকুত জমা হোৱা কফ উলিয়াবৰ কাৰণে আপোনালোকে এই ৰেমেডিটো প্ৰস্তুত কৰিব পাৰে। বন্ধু বান্ধৱীসকল, আজিৰ যিটো ঘৰুৱা উপায়, সেই উপায়টো আপোনালোকে যেতিয়া ব্যৱহাৰ কৰে ইয়াৰ পৰা কোনো অপকাৰ নহয়। আপোনালোকক যিকেইটা বস্তু দিম সেইকেইটা আমাৰ শৰীৰৰ কাৰণে অতি লাগতিয়াল তত্ত্বৰে ভৰপূৰ। মাত্ৰ 3 দিন আপোনালোকে এই ৰেমেডিটো প্ৰস্তুত কৰি যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে কাহ চৰ্দি কফৰ পৰা আপুনি বহুতখিনি আৰাম পাব। তাৰ কাৰণে প্ৰথমে আপোনালোকে ক'লা তুলসীৰ পাত ল'ব 8 খিলামান, আৰু তাৰপিছত আপোনালোকক প্ৰয়োজন হ'ব আদা, কাৰণ ক'লা তুলসীয়ে আমাৰ শৰীৰৰ কাৰণে কফ চৰ্দি কাহ দূৰ কৰাত যথেষ্টখিনি সহায় কৰে। আৰু তাৰ লগতে আদায়ো আমাক বহুখিনি সহায় কৰে কফ দূৰ কৰিবৰ কাৰণে। বন্ধু বান্ধৱীসকল, আপোনালোকে লোৱা সেই ক'লা তুলসীৰ পাতখিনি ভালদৰে পৰিষ্কাৰ কৰি ধুই ল'ব। মই আপোনালোকক গোটেই ৰেমেডিটো প্ৰস্তুত কৰিবৰ কাৰণে আৰু কি কি বস্তুৰ প্ৰয়োজন হ'ব, কিমান পৰিমাণত লাগিব গোটেইখিনি জনাম। তাৰ আগতে আপোনালোকে এই ক'লা তুলসীৰ পাতখিনি ভালদৰে পৰিষ্কাৰ কৰি ল'ব। তাৰ পাছত আপোনালোকক যি আদা ল'বলৈ ক'লোঁ, সেই আদা আপোনালোকে 1 ইঞ্চিমান ল'লেও হ'ব। আৰু সেই 1 ইঞ্চি আদা আপোনালোকে ভালকৈ পৰিষ্কাৰ কৰি ধুই ল'ব। আৰু আপোনালোকে সেই আদাখিনি পাৰিলে চকলিয়াই কাটি ল'ব। তাৰপিছত আপোনালোকে এটা পৰিষ্কাৰ পাত্ৰ ল'ব আৰু সেই পাত্ৰটোত আপোনালোকে এপোৱামান পানী উতলিবলৈ দিব। যেতিয়া পানীখিনি অকণমান উতলিবলৈ আৰম্ভ হ'ব তেতিয়াই আপোনালোকে সেই পানীখিনিৰ ওপৰত তুলসীৰ পাতখিনি আপোনালোকে দি দিব। আৰু তুলসীৰ পাত দিয়াৰ পাছতে আপোনালোকে কাটি ৰখা সেই আদাখিনিও তাত দি দিব। এতিয়া আপোনালোকে আদাখিনি অকণমান বেছি যেন দেখিছে, কাৰণ মই মিহিকৈ পাতলীয়াকৈ কাটিছোঁ কাৰণে সৰহ হৈ পৰিছে। কিন্তু আপোনালোকে 1 ইঞ্চি বা তাতকৈ অকণমান বেছি ল'ব পাৰে, কিন্তু তাতকৈ খুব বেছি পৰিমাণত আপুনি আদা ল'ব নালাগে। 1 ইঞ্চি ল'লেও হৈ যাব। আৰু সেই আদা আৰু তুলসীৰ পাত আপোনালোকে উতলি থকা পানীখিনিত অকণমান লৰাই এনেকৈ উতলি থাকিব দিব। আৰু তাত আপোনালোকক প্ৰয়োজন হ'ব লঙেও আমাৰ কফ দূৰ কৰিবৰ কাৰণে, চৰ্দি কাহৰ কাৰণে বহুখিনি উপাদান আগবঢ়ায়। আপোনালোকে লং ল'ব, কিন্তু লঙত যে ওপৰত ফুলপাহ থাকে সেই ফুল থকা লং লাগিব। আপোনালোকে ফুল নথকা লং দিব নালাগে। কিন্তু আপোনালোকে ইয়াত লং এটা দিলেই হৈ যাব, বা আপোনালোকে বিচাৰিলে 2টা দিব পাৰে, কিন্তু তাতকৈ ওপৰত দিব নালাগে। মাত্ৰ 1টা বা 2টা লং আপোনালোকে সেই পানীখিনিত দি দিব। তাৰপিছত আপোনালোকক প্ৰয়োজন হ'ব জালুকেও আমাৰ কফ আৰু কাহৰ কাৰণে বহুখিনি উপাদান আগবঢ়ায়। বন্ধু বান্ধৱীসকল, আপোনালোকে জালুক দিব পাৰে 4ৰ পৰা 5টা, তাতকৈ বেছি আপুনি জালুক ইয়াত দিব নালাগে। 4-5টামান জালুক আপোনালোকে সেই উতলি থকা পানীখিনিতে দি দিব। তাৰপিছত আপোনালোকে এখিলা তেজপাত ইয়াত দি দিব। বন্ধু বান্ধৱীসকল, এতিয়া যিহেতু মোৰ ওচৰত তেজপাত নাই গতিকে মই দিয়া নাই, কিন্তু আপোনালোকে এখিলা তেজপাত, যিটো আমি চাহত ব্যৱহাৰ কৰোঁ, সেই তেজপাত এখিলা আপোনালোকে ইয়াত দিব লাগিব। আৰু তাৰপিছত অকণমান সময় উতলিবলৈ দিব। যেতিয়া পানীখিনি এপোৱাৰ পৰা গৈ আধা হ'ব তেতিয়া আপোনালোকে জুইকুৰা বা গেছটো অফ কৰি দিব আৰু এইখিনি অলপমান ঠাণ্ডা হ'বলৈ দিব। যেতিয়া এইখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হৈ যাব তেতিয়া আপোনালোকে এটা পৰিষ্কাৰ গিলাচ ল'ব আৰু সেই পৰিষ্কাৰ গিলাচটোত এখন চাকনিৰ সহায়ত চাকি ল'ব। আৰু এই ৰেমেডিটো সম্পূৰ্ণৰূপে প্ৰস্তুত হ'বৰ কাৰণে আপোনালোকে ইয়াত দিব লাগিব 1 চামুচ মৌ। বন্ধু বান্ধৱীসকল, 1 চামুচ মৌ জোল দিয়াৰ পাছত আপোনালোকে কাহ কফ চৰ্দিৰ কাৰণে যিটো ৰেমেডি প্ৰস্তুত কৰিলে সেইটো সম্পূৰ্ণ হৈ পৰিব। আৰু আপোনালোকে প্ৰতিদিনে এনেকৈ 1 গিলাচ আৰু 3 দিনত 3 গিলাচমান খালেই আপোনালোকৰ কফ, বুকুত জমা হোৱা কফ চৰ্দি কাহৰ পৰা বহুখিনি আৰাম পাব। এইটো একেবাৰে সহজভাৱে কৰি ল'ব পৰা ঘৰতে এটা ঘৰুৱা উপায় আপোনালোকে অৱলম্বন কৰি চাব, তেতিয়া আপোনালোকে নিশ্চয় ইয়াৰ পৰা ফল পাব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে আজি যিটো ঘৰুৱা ৰেমেডি আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ নিশ্চয় ভাল পালে। বহুতো ফলদায়ক এই ৰেমেডিটো আপোনালোকে ব্যৱহাৰ কৰি চাব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো যদি ভাল পালে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে বন্ধু বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। চাই থাকিব আমাৰ ভিডিঅ'সমূহ। ধন্যবাদ।